যোৱাকালি কেন্দ্ৰীয় চৰকাৰে তেখেতসকলৰ কৰ্মচাৰীসকলৰ বাবে দীপাৱলীৰ প্ৰাক মুহূৰ্তত 3% মৰগীয়া বানচ ঘোষণা কৰিছে। দীপাৱলী কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ সকলো কৰ্মচাৰীয়ে উলহ মালহেৰে পালন কৰে। ৰাজ্য চৰকাৰেও অনতিপলমে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ মৰগীয়া বানচ বৃদ্ধিৰ সম্পৰ্ক সিদ্ধান্ত ল'ব। সকলোকে আকৌ এবাৰ আগতীয়াকৈ দীপাৱলীৰ শুভেচ্ছা। যোৱাকালি কেন্দ্ৰীয় চৰকাৰে তেখেতসকলৰ কৰ্মচাৰীসকলৰ বাবে দীপাৱলীৰ প্ৰাক মুহূৰ্তত 3% মৰগীয়া বানচ ঘোষণা কৰিছে। দীপাৱলী কেন্দ্ৰীয় চৰকাৰ, ৰাজ্য চৰকাৰ সকলো কৰ্মচাৰীয়ে উলহ মালহেৰে পালন কৰে। ৰাজ্য চৰকাৰেও অনতিপলমে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ মৰগীয়া বানচ বৃদ্ধিৰ সম্পৰ্ক সিদ্ধান্ত ল'ব। সকলোকে আকৌ এবাৰ আগতীয়াকৈ দীপাৱলীৰ